সঁচাকৈয়ে ভংগ হ'ব নেকি ইণ্ডিয়া মিত্ৰজোঁট? প্ৰভাততে বিয়লি হ'ব নেকি মিত্ৰজোঁটৰ? ক'ত লাগিছে কেনা? পশ্চিমবংগ তৃণমূল কংগ্ৰেছে আসন এৰি নিদিয়ে কংগ্ৰেছক। বুধবাৰে এই কথা স্পষ্ট কৰে তৃণমূল কংগ্ৰেছৰ নেত্ৰী তথা পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। তাৎপৰ্যপূৰ্ণভাৱে বুধবাৰে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানেও পঞ্জাৱৰ লোকসভাৰ আসনকেইখন কংগ্ৰেছক এৰি নিদিয়াৰ বিষয়টো স্পষ্ট কৰে। ইয়াৰ পিছতেই প্ৰায় সংখ্যক মিডিয়াই ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ সময়তে ইণ্ডিয়া মিত্ৰজোঁটত ভাঙোন বুলি বাতৰি পৰিৱেশন কৰিলে। লগে লগে উৎফুল্লিত হৈ পৰিল শাসক পক্ষ। বিৰোধী দলবোৰৰ ঐক্যবদ্ধ মৰ্চা, ইণ্ডিয়াৰ বিভিন্ন অংশীদাৰী দলবোৰৰ মাজত অসন্তুষ্টি বৃদ্ধি পোৱাটো কিমান সঁচা? সঁচাকৈয়ে ইণ্ডিয়া মিত্ৰজোঁটত বৃদ্ধি পাইছে নেকি ভাঙোনৰ প্ৰৱণতা? প্ৰায় সংখ্যক মিডিয়াই 2024 চনৰ লোকসভা নিৰ্বাচনত আসন ভাগ বটোৱাৰাক লৈ বিৰোধীৰ 28টা দলৰ মাজত মতবিৰোধ হোৱা বুলি বাতৰি প্ৰকাশ কৰি আহিছে। কিন্তু কংগ্ৰেছকে ধৰি প্ৰায়বোৰ দলেই তেওঁলোকৰ মাজত মতবিৰোধ নাই বুলি স্পষ্ট কৰি দিছে। নাম প্ৰকাশত অনিচ্ছুক এগৰাকী কংগ্ৰেছৰ নেতাৰ মতে এয়া গদি মিডিয়াৰ মনে সজা কাহিনী। যিটো দল যিখন ৰাজ্যত শক্তিশালী তাত সেইটো দলে অধিক আসন বিচৰাটো এক স্বাভাৱিক ঘটনা। পশ্চিমবংগত কংগ্ৰেছতকৈ অধিক আসন তৃণমূল কংগ্ৰেছে বিচৰাটো স্বাভাৱিক কথা। ৰাজ্যখনত কংগ্ৰেছৰ ভেটি সবল নহয়। প্ৰায় 34টা বছৰ পশ্চিমবংগত শাসনত আছিল বাও দলৰ চৰকাৰ। প্ৰাক্তন মুখ্যমন্ত্ৰী জ্যোতি বসুৰ নেতৃত্বতেই আছিল পশ্চিমবংগবাসী। ইয়াৰ পিছত প্ৰথমবাৰৰ বাবে মমতা বেনাৰ্জীৰ নেতৃত্বত গঠন হয় পশ্চিমবংগৰ চৰকাৰ। মমতা বেনাৰ্জীয়ে 2011 চনৰ 20 মে'ত পশ্চিমবংগৰ মুখ্যমন্ত্ৰী হিচাপে শপত লয়। বৰ্তমান ৰাজ্যখনত মমতা বেনাৰ্জীৰ নেতৃত্বত তৃতীয়টো কাৰ্যকাল চলি আছে। পশ্চিমবংগত বিধানসভাৰ আসন আছে 294খন, তাৰে 212খন আসন তৃণমূল কংগ্ৰেছৰ দখলত আছে, 77খন আসন আছে বিজেপিৰ দখলত। ৰাজ্যখনত কংগ্ৰেছৰ অৱস্থা একেবাৰেই শোচনীয়। গতিকে আগৰে পৰাই তৃণমূল কংগ্ৰেছে পশ্চিমবংগত কংগ্ৰেছক আসন এৰি দিয়াৰ পক্ষত নাছিল। গতিকে মমতা বেনাৰ্জীয়ে বুধবাৰে কৰা ঘোষণাত কোনো নতুনত্বই নাই। ঠিক সেইদৰে কেৰালাত CPM অথবা কংগ্ৰেছৰ মাজতে হ'ব আসন বুজাবুজি। মহাৰাষ্ট্ৰত NCP, শিৱসেনাই অধিক আসন বিচাৰিব। ঠিক সেইদৰে উত্তৰ প্ৰদেশত সমাজবাদী পাৰ্টীয়ে অধিক আসন যে বিচাৰিব সেয়াও নিশ্চিত। আৰু ঠিক একেদৰেই পঞ্জাৱ আৰু দিল্লীত আম আদমী পাৰ্টীয়ে কংগ্ৰেছতকৈ অধিক আসন বিচৰাটোও নতুন কথা নহয়। পঞ্জাৱত কংগ্ৰেছৰ অৱস্থা বৰ্তমান দুৰ্বল। আসন বিচাৰিলেই মতবিৰোধ হোৱা বুলি কোৱাটো নিশ্চয়কৈ ভুল। আনহাতে বিৰোধী মিত্ৰজোঁটত আসনক কেন্দ্ৰ কৰি মতানৈক্য হোৱা বুলি বাতৰি পৰিৱেশন কৰাটোক বিজেপি শিবিৰৰ এক মনোবৈজ্ঞানিক যুদ্ধ বুলি আখ্যা দিছে ৰাজনৈতিক বিশ্লেষকে। বিৰোধী মিত্ৰজোঁটত চাপ সৃষ্টি কৰাৰ লগতে 28টা দলৰ মাজত মনোবল হ্ৰাসৰ লক্ষ্যৰে বিজেপিয়ে এই অভিসন্ধি ৰচনা কৰা বুলি ক'ব খুজিছে এছাম বিশ্লেষকে। বিশ্লেষকসকলৰ মতে বিৰোধী মিত্ৰজোঁটে উত্তৰ প্ৰদেশত ঐক্যবদ্ধ হৈ যুঁজ দিলে ভয়ংকৰ বিপৰ্যয়ৰ সন্মুখীন হ'ব বিজেপি। কিয়নো উত্তৰ প্ৰদেশত যাদৱ, মুছলমান আৰু যাদৱ সম্প্ৰদায়ৰ লোক আছে প্ৰায় 40%। তদুপৰি পশ্চিম উত্তৰ প্ৰদেশত যিহেতু জাট সম্প্ৰদায়ৰ লোকৰ সংখ্যা বেছি আৰু যাতে সদায় কংগ্ৰেছক সমৰ্থন কৰি আহিছে, সেই উত্তৰ প্ৰদেশৰ প্ৰায় 45% লোকে বিৰোধী মিত্ৰজোঁটক সমৰ্থন কৰাৰ সম্ভাৱনাই বেছি। যদি ৰাজ্যখনৰ 45% লোকে বিৰোধীক সমৰ্থন কৰে তেন্তে প্ৰায় 30টা লোকসভাৰ সমষ্টিত ইয়াৰ প্ৰভাৱ পৰাটো নিশ্চিত। উত্তৰ প্ৰদেশৰ 80টা লোকসভাৰ সমষ্টিক লক্ষ্য হিচাপে লৈছে শাসকীয় দলে। বিগত লোকসভা নিৰ্বাচনত 80খন আসনৰ মাজত 62খন আসন লাভ কৰিবলৈ সক্ষম হৈছিল। কিন্তু 45% লোকৰ সমৰ্থন হ্ৰাস পালে শাসক দলটোৰ আসন যথেষ্ট হ্ৰাস হোৱাটো নিশ্চিত হৈ পৰিছে। সেয়ে উপায়হীন বিজেপিয়ে বিৰোধী মিত্ৰজোঁটৰ মাজত মানসিক চাপ সৃষ্টি কৰাৰ বাবে প্ৰায়ে মিত্ৰজোঁটত ভাঙোনৰ বাতৰি প্ৰচাৰ কৰি আহিছে। তদুপৰি বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰক লৈও প্ৰকাশিত হৈ আহিছে মুখৰোচক বাতৰি। কেতিয়াবা যদি নীতিশ কুমাৰ মিত্ৰতাক লৈ অসন্তুষ্ট বুলি বাতৰি প্ৰকাশ কৰিছে, কেতিয়াবা আকৌ নীতিশ কুমাৰে শীঘ্ৰে ইণ্ডিয়াৰ সংগ ত্যাগ কৰি NDA যোগদান কৰাৰ খবৰ বাতৰি হিচাপে প্ৰকাশিত হৈ আহিছে। মুঠতে ইণ্ডিয়াৰ 28টা দলৰ নেতৃবৃন্দৰ মাজত মানসিক চাপ সৃষ্টি কৰি বিভাজন আনিব পাৰিলেই নিৰ্বাচনৰ আগতেই অৰ্থাৎ দলটো 2024 চনৰ লোকসভাত জয়ী হোৱা বিষয়টোত নিশ্চিত হ'ব বিজেপি।
নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।